নাগৰিকত্ব সংশোধনী বিল 2016ৰ জৰিয়তে অসমত অবৈধ বাংলাদেশীক সংস্থাপন দিবৰ কাৰণে যিয়ে গভীৰ ষড়যন্ত্ৰ ৰচনা কৰিছে, এই ষড়যন্ত্ৰক আমি সদৌ অসম ছাত্ৰ সংস্থা, তিস্তাকৈ জনগোষ্ঠী সংগঠন, জনজাতীয় সাহিত্য সভা, উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠন, অসমৰ বিভিন্ন জাতি জনজাতি জনগোষ্ঠী সকলোৱে ঐক্যবদ্ধভাৱে আমি ইয়াত তীব্ৰ বিৰোধ কৰিছোঁ। অসমৰ খিলঞ্জীয়া মানুহ জীয়াই থকালৈকে কেতিয়াও বিহিত হ'বলৈ নিদিওঁ। আৰু যদি এজনত অসমবাসীয়ে ইয়াতকৈ জংঘীয়া আন্দোলন ল'বলৈ বাধ্য হ'ব, আমি পুনৰবাৰ কৈছোঁ যে অসমৰ জাতীয় জীৱনৰ স্বাৰ্থত, অসমৰ কৃষ্টি সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে, সদৌ অসম ছাত্ৰ সংস্থাকে ধৰি জাতীয় জনগোষ্ঠী সংগঠনে কেতিয়াও নৰেন্দ্ৰ মোদীয়ে কেইটা দিন বিজেপি চৰকাৰক বাট মুকলি কৰি নিদিয়ে।